যেতিয়াই আমাৰ মনত ৰাৱণৰ বিচাৰ আহে, তেতিয়া আমি ৰাৱণক এজন ৰাক্ষস, এজন অহংকাৰী তথা মহিলাসকলক ভোগবিলাসৰ দৃষ্টিৰে চোৱা এজন ব্যক্তি যেন লাগে। কিন্তু আপুনি জানেনে, আমাৰ হিন্দু ধৰ্মৰ গ্ৰন্থসমূহত ৰাৱণৰ এনেকুৱা কিছুমান ৰহস্যময়ী কথাৰ বৰ্ণনা কৰা আছে যিবোৰ সাধাৰণতে অধিকসংখ্যক মানুহৰ জ্ঞাত নহয়। আজিৰ এইটো ভিডিঅ'ত ৰাৱণৰ সেই ৰহস্যময়ী কথাবোৰৰ বৰ্ণনা কৰা হ'ব, যিবোৰ কথা জানিব পাৰিলে আপোনাৰো চাগে ৰাৱণৰ প্ৰতি থকা নিগেটিভ ধাৰণাবোৰ সলনি হ'ব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব ওম নমো শিৱায়। বন্ধুসকল, আমাৰ আকৌ এটা নতুন চেনেল আৰম্ভ কৰা হৈছে। চেনেলটোৰ নাম হ'ল আছামিজ বাস্তু টিপছ। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চেনেলটোৰ লিংক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা সময়ৰ কথা, যেতিয়া ভগৱান শিৱৰ ভক্তিত লীন ৰাৱণে কৈলাশ পৰ্বতখন লংকাত লৈ যাবলৈ বিচাৰিছিল। ৰাৱণে কৈলাশ পৰ্বতখন উঠাই লৈছিল নিবলৈ। ইয়াৰ ফলত ভগৱান শিৱ বহুত ক্ৰোধিত হৈছিল আৰু ভগৱান শিৱে কৈলাশ পৰ্বতৰ ওপৰত নিজৰ ভৰিখন ৰাখি দিছিল, যাৰ ফলত পৰ্বতৰ তলত ৰাৱণৰ আঁৱলি ফচি গৈছিল। ৰাৱণে ইমান বিষ কষ্ট পায়ো শিৱ তাণ্ডৱ কৰিব ধৰিলে। ৰাৱণৰ এই তাণ্ডৱ নৃত্য দেখি ভগৱান শিৱ সন্তুষ্ট হৈ গ'ল আৰু ৰাৱণক উপাধি দিলে। কোৱা হৈছে তেতিয়াৰ পৰাই সকলোৱে তেওঁক ৰাৱণ বুলি জানিছিল। এতিয়া আমি ৰাৱণৰ বিষয়ে এনেকুৱা কেইটামান কথা জনাম, যিকেইটা কথা শুনিলে আপুনিও ভাবিবলৈ বাধ্য হ'ব যে ৰাৱণ সেই সময়ত সকলোতকৈ বিদ্বান আছিল। এইটো কথা সেই সময়ৰ, যি সময়ত ৰাৱণে মৃত্যুৰ ক্ষণ গণি আছিল। ভগৱান শ্ৰীৰামে জানিছিল যে ৰাৱণ বহুত ডাঙৰ বিদ্বান আছিল। সেইবাবে ভগৱান ৰামে ভায়েক লক্ষ্মণক ৰাৱণৰ অন্তিম কথাখিনি জানিবলৈ ৰাৱণৰ ওচৰলৈ পঠাই দিছিল। তেতিয়া ৰাৱণে লক্ষ্মণক জ্ঞানৰ তিনিটা কথা কৈছিল, যিবোৰ কথা আজিৰ মানুহৰ বাবেও বহুত গুৰুত্বপূৰ্ণ। আহক এতিয়া সেই কথাকেইটাৰ বিষয়ে জানি লওঁ। নম্বৰ এক, শুভ কাৰ্যত দেৰি কৰিব নালাগে আৰু অশুভ কাৰ্যবোৰক যিমান পাৰে এৰাই চলিব লাগে। নম্বৰ দুই, কেতিয়াও নিজৰ শত্ৰু তথা ৰোগক সৰু বুলি ভাবিব নালাগে, কাৰণ ৰাৱণে বান্দৰ সেনাক তুচ্ছ বুলি ভাবিছিল, যাৰ পৰিণামস্বৰূপে তেওঁ পৰাজয় হ'ল। নম্বৰ তিনি, মানুহে কেতিয়াও নিজৰ ৰহস্য কাকো ক'ব নালাগে, তেওঁ আপোনাৰ যিমানেই নিজৰ নহওক কিয়, কাৰণ ৰাৱণে এইটোৱে ভুল কৰিছিল। ৰাৱণে নিজৰ নাভিত থকা অমৃতকুণ্ডৰ ৰহস্য বিভীষণক কৈছিল, যিটো তেওঁৰ মৃত্যুৰ কাৰণ হ'ল। আহক এতিয়া জানি লওঁ ৰাৱণৰ অন্য কেইটামান ৰহস্যৰ বিষয়ে। সাধাৰণতে ৰাৱণক মহিলাসকলৰ অপমান কৰা বুলি ভবা হয়। ৰাৱণে কেতিয়াও মাতা সীতাক চুবলৈ চেষ্টা কৰা নাছিল। এইটোৱেই নহয়, ৰাৱণে নিজৰ পত্নীক বচাবলৈ যজ্ঞ কৰিছিল, যাৰ পৰিণামস্বৰূপে ভগৱান ৰামৰ সৈতে ৰাৱণ যুদ্ধত জয়ী হোৱাটো নিশ্চিত আছিল। কিন্তু ৰাৱণে সেইবোৰত গুৰুত্ব নিদি নিজৰ পত্নীক নিজতকৈ ওপৰত ৰাখিছিল। আজিৰ বাবে এইখিনিয়ে আছিল। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।